তিনি মাহ পার হল ভাস্কর কলিতার মৃত্যুর। কি হল ভাস্কর কলিতার মৃত্যুর তদন্ত? নিম্নমানৰ বুলেট প্ৰুফ জেকেট ভেদি গুলি সুমাইছিল ভাস্করৰ বুকুত। তিনি মাহ অতিক্ৰম কৰিলে আৰক্ষী বিষয়া ভাস্কর কলিতাৰ মৃত্যুৰ ঘটনাই। ভাস্কর কলিতাৰ মৃত্যুৰ পিছতেই প্ৰশ্ন উঠিছিল ভাস্কর কলিতাই পৰিধান কৰি থকা বুলেট প্ৰুফ জেকেটক লৈ, আৰু তাৰ পিছতেই ৰাজ্য চৰকাৰে ঘোষণা কৰিছিল তদন্ত। কিন্তু ৰহস্যজনকভাৱে এই তিনি মাহৰ ভিতৰত এতিয়ালৈকে তদন্তৰ প্ৰতিবেদন জমা দিব নোৱাৰিলে IAS বিষয়া কুমাৰ সঞ্জয় কৃষ্ণ। তিনিচুকীয়াৰ বৰডুমচাত তিনি মাহ পূৰ্বে সাহসেৰে মৃত্যুক আঁকোৱালি লৈছিল এজন বীৰ আৰক্ষী বিষয়াই। আলফা স্বাধীনৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ নিৰ্বিচাৰ গুলীবৰ্ষণৰ সন্মুখীন হৈছিল সাহসী আৰক্ষী বিষয়া ভাস্কৰ কলিতা। বুলেট প্ৰুফ জেকেটে ৰোধ কৰিব পৰা নাছিল আলফা স্বাধীনৰ গুলী। এই ঘটনাৰ পিছত ৰাজ্য চৰকাৰে তদন্তৰ দায়িত্ব দিছিল অতিৰিক্ত মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণক। 5 মে'ত ঘোষণা হৈছিল তদন্তৰ, কিন্তু তিনি মাহ অতিক্ৰম কৰাৰ পিছতো তদন্তৰ প্ৰতিবেদন দাখিল কৰা নাই কুমাৰ সঞ্জয় কৃষ্ণই, যাক লৈ সৃষ্টি হৈছে ৰহস্যৰ। প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ কাৰ্যকালত 1673টা বুলেট প্ৰুফ জেকেট ক্ৰয়ৰ কেলেংকাৰী, প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ আমোলত সংঘটিত বুলেট প্ৰুফ জেকেট ক্ৰয়ৰ কেলেংকাৰী ৰহস্যজনকভাৱে গাপ দিয়া হৈছিল। কংগ্ৰেছ আমোলত 7.55 mm পিষ্টলেৰে পৰীক্ষা কৰোঁতে বুলেট প্ৰুফ জেকেটত ধৰা পৰিছিল আহোৱা। এতিয়া কথা হ'ল ভাস্কৰ কলিতাই পৰিধান কৰা বুলেট প্ৰুফ জেকেটৰ প্ৰতিবেদনো গাপ দি ৰাখিব নেকি ৰাজ্য চৰকাৰে? তিনি মাহৰ পিছতো কিয় তদন্তৰ প্ৰতিবেদন দাখিল কৰা নাই অতিৰিক্ত মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই? নে লেতেৰা ৰাজনীতি কৰা ৰাজনীতিকৰ সন্মান বচাবলৈ গৈ বীৰ শ্বহীদৰ বলিদানক ভৰিৰে মোহাৰিব তদন্তকাৰী বিষয়াই? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।